নমস্কাৰ বন্ধু বান্ধৱী ভাল, মোৰ নাম গৌৰৱ, মোৰ চেনেল আসাম জব নিউজ লেভেলক পোনপ্ৰথমতে সুস্বাগতম। বন্ধুসকল, আজি আপোনালোকৰ বাবে নতুন এটা চাকৰি খবৰ লৈছোঁ। যদি ভিডিঅ'টো ভাল পায় লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব, যাতে মোৰ আইটো কাৰণে ধৰণৰ নতুন নতুন ভিডিঅ'বোৰ ন'টিফিকেশ্যন সকলোতকৈ আপোনালোকে পাই থাকে। ব'লক বন্ধুসকল, পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আপোনালোকে মোৰ মোবাইল স্ক্ৰীণত চাব পাৰিছে যে ইণ্ডিয়ান নেভি চেলৰ ৰিক্ৰুইটমেণ্ট 2021 350টা মেট্ৰিক ৰিক্ৰুইটমেণ্ট পোষ্ট ওলাইছে, MRO পোষ্ট ওলাইছে 350টা। গতিকে বন্ধুসকল, আপোনালোকে এপ্লাই কৰিব পাৰিব। এপ্লাই মোড হ'ল অনলাইন। গতিকে আপোনালোকে বন্ধুসকল চাব পাৰে যে ইয়াৰ পে' মোড কেনেকুৱা ধৰণৰ হ'ব। নেম অফ পোষ্ট হ'ল আপোনালোকে চেলৰ ফৰ মেট্ৰিক ৰিক্ৰুইটমেণ্ট। আৰু আপোনালোকৰ ইয়াত পে' আছে আপোনালোকৰ বন্ধুসকল ডিউৰিং দ্য ইনিচিয়েট ট্ৰেইনিং পিৰিয়ড, যেতিয়া আপোনালোকৰ ট্ৰেইনিং চলি থাকিব তেতিয়া আপোনালোকে 14,600 পাব পাৰ মান্থ। আৰু যেতিয়া আপোনালোকৰ ট্ৰেইনিং কমপ্লিট হ'ব ছাকচেছফুলি তেতিয়া আপোনালোকে পাব 21,700 পৰা 69,100 টকালৈ। আৰু তাৰ লগতে আপোনালোকে 5,200 আপোনালোকৰ MSP পে'ড পাব, তাৰ লগতে আপোনালোকৰ DA এজ এপ্লিকেবল থাকিব। গতিকে বন্ধুসকল, ইয়াত এজ ক্ৰাইটেৰিয়াখিনি আপোনালোকে চাই ল'ব পাৰে যে এজ লিমিট আছে কেণ্ডিডেট শ্বুড বৰ্ণ বিটুইন 1/4/2001 to 39/2004। আৰু আপোনালোকে এইকেইটা এজৰ ভিতৰতে আপোনালোকে এপ্লাই কৰিব পাৰিব বন্ধুসকল। আৰু আপোনালোকে এডুকেশ্যন কোৱালিফিকেশ্যন চাব পাৰে, কেণ্ডিডেট শ্বুড হেভ পাছ মেট্ৰিকুলেশ্যন এক্সামিনেশ্যন ফ্ৰম দ্য বৰ্ড অফ স্কুল এডুকেশ্যন ৰিকগনাইজ বাই মিনিষ্ট্ৰী অফ এডুকেশ্যন অফ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া। গতিকে বন্ধুসকল, আপোনালোকে মেট্ৰিক পাছ হ'ব লাগিব, তাৰপিছত আপোনালোকে এপ্লাই কৰিব পাৰিব। তাৰপিছত বন্ধুসকল, আপোনালোকে চাই ল'ব পাৰে যে এই যিটো আপোনালোকে ৱেবছাইটটো চাব পাইছে www.joinindiannavy.gov.in, এই ৱেবছাইটটো আপোনালোকে ভিজিট কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব বন্ধুসকল। এপ্লাই আপোনালোকৰ আৰম্ভ হ'ব 19 জুলাইৰ পৰা বন্ধুসকল, আৰু আপোনালোকৰ লাষ্ট ডেট হ'ব 23 জুলাই। তাৰপিছত বন্ধুসকল, আপোনালোকৰ এপ্লাই কৰিবৰ কাৰণে মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত মই লিংকটো দি দিম। যেতিয়া নেকি এপ্লাই অনলাইনটো 19 তাৰিখৰ পৰা খোল খাব তেতিয়া আপোনালোকে গৈ পেলাই এপ্লাই কৰিব পাৰিব। গতিকে বন্ধুসকল, আজি ভিডিঅ'টো ইমানেই আছিল। পুনৰ লগ কৰোঁ এটা নতুন ভিডিঅ'লৈ। জয় অসম, বন্দে মাতৰম।